Somebody say that it ain't I don't to say yes man ke aisa che tum ho se taron ke pare hui galti sare humne gaya. Hello dosto, good morning and welcome to my YouTube channel JB Vlogs. Tya ratipua pastan baise alap khuskai bolo kana ulaisu haru. ৰাতিপুৱা লোকেশ্যনটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বৰ সুন্দৰ লোকেশ্যন, এইটো চাওক। পুৱাৰ বেলি, পুৱাৰ বেলি বহকি সবি জুবা হে হম হে হাজাৰো মে অব কি কমি জৰা হে হৰ চিজ খাস হে অব হে। ৰাতিপুৱা খোজকাঢ়িবলৈ আপোনালোকে ওলাই আহেনে? যদি ওলাই আহে জনাব মোক কমেণ্ট বক্সত। আজি কেইদিনমান অহা নাছিলোঁ, কেইদিনমান আকৌ আহিলোঁ। চাওক কি সুন্দৰ পৰিৱেশ। এখন মোৰ চাইকেল। মই আজি খোজকাঢ়িবলৈ অহা নাই, চাইকেল চলাবলৈ আহিলোঁ। ৰাতিপুৱাৰ বেলিটো কি ধুনীয়া লাগিছে, চাওকচোন পৰিৱেশটো। আৰু এইটো এটা জুৰি, আমাৰ খৰহৰীয়া জান বুলি কয় এইটো। এতিয়া ৰাইজে মাছ পুতি ধৰে, আগতে জানটো ডাঙৰ আছিলে, এতিয়া সৰু হৈ গ'ল। ভিডিঅ'টো ডাঙৰ নকৰোঁ। গাইজ ছাপোর্ট কৰি যাব, মোৰ চেনেলটো সাবস্ক্রাইব কৰিব। তে হাজিলা আহোঁ, জয় হিন্দ জয় অসম। ऐसे जीत अब चाहे जिंदगी, ऐसे जीत अब चाहे जिंदगी। পালোহি বহুত জেগা চাই, তেওঁলোকেতো ছাপোর্ট কৰি যাব।